চকী টেবুল গ্লাস ভাঙি লণ্ড ভণ্ড বাৰৰ আকৌ সুৰাৰ পাৰ্টিত মদাহীৰ তাণ্ডৱ আকৌ বিতৰ্কত নাচ এণ্ড ব্ৰিউ বাৰ নিশা বাৰ বজাৰ পিছতো বাৰত চলিল সুৰাৰ পাৰ্টি এই চেহেৰাকেইটা মনত ৰাখক নিশা হলেই বাৰত গৈ সুৰাপান কৰি উদ্ভণ্ডালি কৰা যুৱক এইকেইজন প্ৰায়েই কাজিয়াত লিপ্ত হয় এই যুৱককেইজন অভিযোগ আমাৰ নহয় অভিযোগ নাচ এণ্ড ব্ৰিউ নামৰ বাৰখনৰ কৰ্তৃপক্ষৰ আগে পিছে তেনেকুৱা সৰু সুৰা কৰে কিন্তু বুজাই দিওঁ তেওঁলোকে বুজি যায় কালি তেওঁলোকৰ মাজতে কি হৈছে নাজানো দেই সেইটো শুকুৰবাৰে নিশাও এই মদাহীকেইটাই বাৰত চলালে উদ্ভণ্ডালি বাৰত বহি সুৰাপান কৰা অন্য গ্ৰাহকক হকে বিহকে প্ৰহাৰ কৰিলে এই উদণ্ড যুৱককেইজনে ঘটনা নিশা প্ৰায় বাৰ বজাৰ বাৰত প্ৰৱেশ কৰিছিল এইকেইজন উদণ্ড যুৱক যুৱককেইজনৰ অৰ্ডাৰ মতেই বাৰ কৰ্তৃপক্ষই যোগান ধৰিছিল সামগ্ৰী আৰু তাৰ কিছু সময় পিছতেই প্ৰথমে এই চাৰিওজনৰে মাজতে সূত্ৰপাত হয় তৰ্কযুদ্ধৰ অশ্লীল ভাষাৰে পৰিৱেশ বিনষ্ট কৰে এই চাৰিওজনে বাৰৰ লোকে যুৱককেইজনক সকিয়নিও দিছিল পিছে কাৰো কথাত ভ্ৰুক্ষেপ নকৰি এই চাৰিওজনে হঠাৎ মাৰপিট কৰিবলৈ লয় ওচৰৰে অন্য গ্ৰাহকক কেৱল ইমানেই নহয় বাৰৰ বস্তু ভাঙি লণ্ড ভণ্ড কৰে এই যুৱককেইজনে যুৱককেইজন ক্ৰমে ঠিকাদাৰ মাধৱ কুমাৰ শৰ্মাৰ পুত্ৰ কৃষাণু ভৰদ্বাজ জনক কুমাৰ পাঠক আশিক ৰহমান আৰু বিশ্বজিৎ দলে অলপ পিছত আকৌ তেওঁলোকে হুলস্থুল কৰিবলৈ আৰম্ভ কৰি দিলে তেতিয়া আৰু বেছি বেছি মানে ওচৰত কোনোবা এজনে কাৰোবাক মাৰপিটো কৰিবলৈ ল'লে যিজনক মাৰপিট কৰিছে আই থিংক তেওঁ বাহিৰৰে আছিলে আছামিজ তেওঁ নাজানিছিলে নেকি গ্লাছ দি তেওঁক মাৰিছে কিন্তু আমাৰ কাউণ্টাৰত গ্লাছ থাকে গ্লাছবোৰ পেলাইছে কৰিছে ভাঙিছে তাৰ পৰা আৰু ইয়াতে যিবোৰ আমাৰ কেডি এইবিলাক কেডি কিবাকিবি লগোৱা থাকে টেবুলত সেইবোৰ দল মানে ধাক্কা বাক্কা লাগিলে ভাঙিবই ন অবভিয়াছলি ফাৰ্নিচাৰ তেনেকুৱা আমাৰ লোকচান তেনেকুৱা হৈছে এই ঘটনাৰ পিছতেই বাৰত দিছপুৰ আৰক্ষী উপস্থিত হৈ আটক কৰে চাৰিওজন উদণ্ডত যুৱকক এতিয়া যিকেইজন চাৰিজন আছে সিহঁতে থানাতে আছে সেইকেইটা চাই লৈছোঁ কি আছে কি হিচাপত কেছ দিয়ে কি হিচাপত কি কৰে এজ পাৰ তেওঁলোকে এতিয়া এফ আই আৰ ছাবমিট কৰা নাই এতিয়া এফ আই আৰখন দিছে মই লৈ গৈছোঁ বাকীখিনি এফ আই আৰ যেতিয়া ৰেজিষ্টাৰ হ'ব তাৰপিছততো বাকীখিনি হ'ব অৱশ্যে ৰহস্যজনকভাৱে আৰক্ষীয়ে এই মুহূৰ্তলৈ গ্ৰেপ্তাৰ কৰা নাই এই উদণ্ড যুৱককেইজনক অৱশ্যে থানাতে এই মুহূৰ্তলৈকে জেৰা চলাই থকা হৈছে যুৱককেইজনক এতিয়া এনে একাংশ যুৱকৰ বাবেই নিশা সুৰক্ষিত নহয় সাধাৰণ জনতা ভিডিঅ' জাৰ্নেলিষ্ট দীপক সিঙৰ সৈতে গোপাল শীলৰ সহযোগত সমৰজ্যোতি শৰ্মাৰ ৰিপৰ্ট প্ৰাগ নিউজ